নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ ডেলিমটেইলছৰ অন্য এটি ভিডিঅ'লৈ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফেচবুক লাইভ যোগে এ ডি আৰ ৰূপত আছাম ডাইৰেক্ট ৰিকুইটমেণ্টৰ ওপৰত কিছুমান কথা কৈছে যেনেকুৱা আগতে কি আছিল পৰীক্ষাৰ পেপাৰ চোৱা বা যিটো উত্তৰ বহি আছে সেই উত্তৰ বহীত চোৱা কোনো ধৰণৰ প্ৰক্ৰিয়া নাছিল কিন্তু নতুনকৈ এনেকুৱা এটা এটা ছিষ্টেম এটা বনাই দিছে আপোনালোকে পঞ্চাছ টকা পে' কৰিলে চেৱা যোগেদিন আপনাদের যখন আপনার উত্তর বই আছে সেই উত্তৰ বইখান লাভ করব তারেগে অক্টোবৰ অক্টোবর থাৰ্ড থার্ড গ্রেডর যোস্ট আছে কেনকু কেনকু হোক গোটেখিনক্রিয়া বুঝাই দিচ্ছে আপনার ভিডিওটি শেষলক চাব ভিডিও তো দীঘল আছে সে আপনাদের মানে গোটেখিনি কথা তথ্য সহকারে লগতে জিখিনি আহিতকা যা পৰীক্ষা আছে পরীক্ষার ডিউটি আছে সেই ডিউটি অঙ্গনবাড়ি কর্মী হয় কারণ আশাকর্মী হয় কারণ বিভিন্ন ঠাইত চেকিং যিখিনি প্রক্রিয়া আছে তাতে বহুখিনি মানে অলপমান ভুল হওয়া বলে আর বিভিন্ন বিভিন্ন কথা কিছু উত্থাপন হয়েছে সেই কারণে আমার মুখ্যমন্ত্রী কে যে থার্ড গ্রেড আর ফোর্থ গ্রেড বাকি থাকা যে পরীক্ষা আছে তাদের ডিউটি লোক অঙ্গনবাড়ি কর্মী সহকারে আর হয়। তারে লগে লগে যিখিনি উত্তর বহি আছে উত্তর বহীবিল কি আছে ফটো সহকারে যখন ও এমআর সিট আছে ও এমআর সিটখান এটারপাড়া ফটো সহকারে না থাকে আৰু কিছুমান কিছুমান নতুনকৈ চেঞ্জেছ কৰিছে আপোনালোকক গোটেইখিনি তথ্য সহকাৰে ভিডিঅ'টো পাব শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন নতুন ছাবস্ক্ৰাইব ত' ভিডিঅ'টো আপোনালোকে দি দিছোঁ আপোনালোকে চাই লওক এ ডি আৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যনৰ ওপৰত মই কেইটামান নতুন তথ্য আপোনালোকক দিব বিচাৰিছো আপোনালোক সকলোৱে জানে এই চৰকাৰখনে স্বচ্ছ আৰু নিকা নিযুক্তিক বিশ্বাস কৰে আৰু স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰদান কৰিবলৈ যোৱা পৰীক্ষাৰ সময়ত আমি ইণ্টাৰনেটৰ সেৱা বন্ধ কৰিছিলোঁ কংগ্ৰেছ দলে যথাৰীতি মোক সমালোচনা কৰিলে কিন্তু আজি ঝাৰখণ্ডত কংগ্ৰেছ দলৰ চৰকাৰে তাতে আজি হোৱা এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্ট পৰীক্ষাত ইণ্টাৰনেট বন্ধ কৰিবলৈ সিদ্ধান্ত লয় অৰ্থাৎ আজি কংগ্ৰেছ দলে ঝাৰখণ্ডত এটা বেলেগ ৰূপ আৰু অসমত এটা বেলেগ ৰূপ ল'ব বিচাৰে দৰাচলতে আমাৰ যিমানেই অসুবিধা নহওক কিয় নৱ প্ৰজন্মক এটা স্বচ্ছ পৰীক্ষা দিয়াটো আমাৰ সকলোৰে দায়িত্ব বছৰত এটা দিনত দুঘণ্টা তিনি ঘণ্টা সময় ইণ্টাৰনেট সেৱা বন্ধ থাকিও আমি যদি এঘাৰ লাখ পৰীক্ষাৰ্থীক আত্মবিশ্বাস দিব পাৰোঁ যে সমাজে আপোনালোকৰ কাৰণে চিন্তা কৰে সমাজে এটা স্বচ্ছ পৰীক্ষাত বিশ্বাস কৰে তাতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে মই কংগ্ৰেছ দলক আজিৰ দিনটোত আহান জনাম যে ঝাৰখণ্ডত কংগ্ৰেছে লোৱা সিদ্ধান্তটোক আপোনালোকে অসমত বিৰোধিতা নকৰিব সকলো ষ্টেটতে বেলেগ বেলেগ ৰূপ লোৱাটো উচিত নহয় ভাল কথা ইউজুৱেলি তেওঁলোকে নুশুনে কিন্তু মই ভাবোঁ যে অলপ অলপ ৰাইজৰ মনৰ কথা তেওঁলোকে বুজিবলৈ চেষ্টা কৰিব মই স্বচ্ছতাৰ কথা কৈছিলো আজি মই স্বচ্ছতাক আৰু এখোপ আগুৱাই লৈ যাব খুজিছোঁ তৃতীয় বৰ্গৰ এ ডি আৰ পৰীক্ষা সমাপ্ত হ'ল এতিয়া মই এটা নতুন কথা ক'ব খুজিছোঁ সাতাইছ তাৰিখে ছেবাক আপোনালোকে আবেদন কৰিব পাৰিব মাত্ৰ পঞ্চাছ টকা দি যে আপোনালোকে যিখন অ' এম আৰ চিট লিখিছিলে সেই অ' এম আৰ চিটৰ এটা ফটো কপি আপোনালোকক লাগে বুলি অৰ্থাৎ আপোনালোকে লিখি থৈ অহা অ' এম আৰ চিটখন সাতাইশ তাৰিখৰ পৰা ছেবাৰ কাৰ্যালয়ত আবেদন কৰি ছেবাই তাৰ ধুনীয়া বিজ্ঞাপন দিব কেনেকৈ এডভাৰ্টাইজ কেনেকে আবেদন কৰিব লাগে আপোনালোকে চেণ্টাৰত জমা দি থৈ অহা অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পঞ্চাছ টকা জমা দি ছেবাৰ পৰা লৈ আহিব পাৰিব ফটো কপিৰ খৰচ পঞ্চাছ টকা ঘৰত লৈ আহি অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পৰীক্ষা কৰিব পাৰিব যে মই শুদ্ধ উত্তৰ দি আহিলো নে নাই শুদ্ধ উত্তৰটো কি আঠাইছ তাৰিখে আমি এনচাৰ কি টো ছেবাৰ ৱেবচাইটত আমি প্ৰকাশ কৰিম অৰ্থাৎ সাতাইছ তাৰিখৰ পৰা আপোনালোকে অ' এম আৰ চিটখন আবেদন কৰি ছেবাৰ পৰা ল'ব পাৰিব আঠাইছ তাৰিখে ছেবাৰ ৱেবচাইটত এনচাৰ কি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কি হোৱা উচিত তাকো আপোনালোকে চাব পাৰিব অৰ্থাৎ ঘৰতে বহি মইনো কিমান নম্বৰ পালোঁ অ' এম আৰ চিটখন হাতত উলিয়াই লওক এনচাৰ কি লগত মিলাই চাওক আৰু এশৰ ভিতৰত পঞ্চাছৰ ভিতৰত মই কিমান নম্বৰ পালোঁ সেয়া ঘৰতে বহি মই হিচাপ উলিয়াই ল'ব পাৰিম অৰ্থাৎ ৰিজাল্ট দিয়ালৈ অপেক্ষা কৰিবই নালাগে ভাৰতৰ কোনো প্ৰদেশতে এনেকুৱা আগত গ্ৰহণ কৰা হোৱা নাছিল অ' এম আৰৰ কপিও পাব আৰু এনচাৰ কিটো উপলব্ধ হ'ব এতিয়া আৰু এটা আমি স্বচ্ছতাক আৰু এখোজ আগুৱাই লৈ যাব খুজিছোঁ এনচাৰ কিটো আপোনালোকে চালে চাই পেলাই মনত খুদুৱনি লাগিলে যে এইটো প্ৰশ্নৰ এইটোতো উত্তৰ নহয় উত্তৰটো বেলেগহে হ'ব লাগিছিলে পাঁচশ টকা দি আপোনালোকে ছেবাক জনাব পাৰিব যে আপোনালোকে প্ৰস্তুত কৰা উত্তৰটো ভুল হৈছে উত্তৰটো আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন সন্তান ভীম নহয় অৰ্জুন ছেবাই ভীম বুলি এনচাৰ কিট লিখিলে আপোনালোকে শুদ্ধ কৰি দিলে চেবাক যে আপোনালোকৰ এনচাৰ কিটো ভুল আচলতে পঞ্চপাণ্ডৱৰ তৃতীয়জন অৰ্জুন অৰ্থাৎ আপোনালোকে ছেবাক এটা ভুল শুধৰাই দিলে তৎকালীনভাৱে সেই পাঁচশ টকাটো আপোনালোকে উভতাই পাব পাঁচশ টকাটো আমি এইকাৰণেই ফিজ লৈছো নহ'লে সকলোৱে এনচাৰ কিটো ভুল বুলি হাৰাশাস্তি কৰাৰ ৰাস্তাও ল'ব পাৰে যাতে হাৰাশাস্তি কৰাৰ ৰাস্তা নলয় সেইবাবে আমি এটা পাঁচশ টকা ল'ম কিন্তু যদি আপোনালোকৰ পৰামৰ্শ শুদ্ধ হয় আমি সেই পাঁচশ টকাটো উভতাই দিম অৰ্থাৎ আজি মই স্বচ্ছতাৰ দিশত তিনিটা কথা ক'লোঁ অহা সাতাইছ তাৰিখৰ পৰা স্বচ্ছ পৰীক্ষাৰ ক্ষেত্ৰত মই তিনিটা নতুন সিদ্ধান্ত আজি মই ঘোষণা কৰিলোঁ এটা হ'ল যে আপোনালোকে অ' এম আৰ চিটটো যিটো চিটত আপোনালোকে আনচাৰ কৰি আহিছে তাৰ ফটো কপিটো অহা সাতাইছ তাৰিখৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰিব ছেবাৰ কাৰ্যালয়ৰ পৰা তাৰ প্ৰচিডিউৰটো বিজ্ঞাপনত আহিব পঞ্চাছ টকা দি আবেদন কৰিব লাগিব পঞ্চাছ টকাও ফটো ষ্টেটৰ খৰচ দ্বিতীয়তে আঠাইশ তাৰিখে আপোনালোকে এনচাৰ কিটো পাব যাতে অ' এম আৰ আৰু এনচাৰ চিটটো মিলাব পাৰে আৰু এনচাৰ কিটোত যদি আপোনালোকে কিবা ভুল দেখে সেইটোও আপোনালোকে ছেবাক জনাব পাৰিব পাঁচশ টকা দি আৰু আপোনাৰ পৰামৰ্শ বা আপোনালোকে আপুনি যিটো ভুল বুলি ক'লে সি যদি বিশেষজ্ঞসকলে সঁচাই ভুল বুলি কয় আমি আপোনাক সেই পঞ্চাছ টকাটো উভতাই পাঁচশ টকাটো আমি উভতাই দিম একাংশ পৰীক্ষাৰ্থীয়ে আমাক প্ৰশ্ন কৰিছিল যে অ' এম আৰ চিটত ফটো কিয় দিছে মই চালো অন্ধ্ৰ প্ৰদেশ মহাৰাট্ট আজিকালি সকলো ৰাজ্যৰ পৰীক্ষাত অ' এম আৰ চিটৰ লগত ফটো দিয়ে যাতে এজন পৰীক্ষাৰ্থীৰ নামত আন এজন পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে আজি মই ছেবাৰ বিষয়াসকলৰ লগত কথা পাতিছিলো তৃতীয় শ্ৰেণীৰ অ' এম আৰ চিট ইতিমধ্যে বনোৱা হৈ গ'ল ড্ৰাইভাৰ বা তৃতীয় শ্ৰেণীৰ আন পষ্টৰ কাৰণে আপোনালোকৰ মনোভাৱক কাৰণ বহুতে কৈছিল যে আমাৰ আইডেণ্টিটিটো ৰিভিল হ'ব পাৰে আপোনালোকে কোৱা কথাটো নিশ্চয় কিছু মেৰিট আছে সেই ভৱিষ্যতৰ ৰিক্ৰুইটমেণ্ট পৰীক্ষাত এ ডি আৰিৰ পৰীক্ষাত অ' এম আৰ চিতত ভৱিষ্যতে ফটো লগোৱা অ' এম আৰ চিত ব্যৱহাৰ নকৰিবলৈ মই ছেবাক পৰামৰ্শ দিছোঁ তেওঁলোকে মোক কৈছে যে ছাৰ ঊনত্ৰিছ তাৰিখৰ পৰীক্ষাত এয়া সম্ভৱ নহ'ব কিন্তু নৱেম্বৰৰ পৰা যি অক্টোবৰত যি আমাৰ পৰীক্ষা হ'ব তাত আমি অ' এম আৰ চিতত ফটো নাৰাখোঁ অৰ্থাৎ এইখন চৰকাৰক কোনোবাই ইতিবাচক সমালোচনা কৰিলে ইতিবাচক পৰামৰ্শ দিলে তাক গ্ৰহণ কৰাৰ সততা আৰু সাহস আমাৰ আছে কাৰণ মই সদায় বিশ্বাস কৰোঁ মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ ওপৰত নহয় মুখ্যমন্ত্ৰী বা চৰকাৰ ৰাইজৰ তলত শ্ৰদ্ধাৰ ৰাইজ ফিক্সিঙক লৈও কেইটামান সমস্যা বিশেষকৈ নলবাৰীত এটা সমস্যা দেখা গৈছিলে আমি এইকেইদিন নেশ্যনেল ওমেন কমিশ্যন ওমেন কমিশ্যন আৰু বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ পৰীক্ষাত ফিক্সিং কেনেকৈ কৰে তাৰ বিষয়েও আমি আলাপ আলোচনা কৰিছিলোঁ সকলোৱে এটাই উত্তৰ দিছে যে যদি ছেইম জেণ্ডাৰৰ মানুহে ছেম জেণ্ডাৰক ফিস্কিং কৰে তেতিয়া তাত কোনো বাধা থাকিব নোৱাৰে অৰ্থাৎ মহিলাই যদি মহিলাক ফিস্কিং কৰে পুৰুষে যদি পুৰুষক ফিস্কিং কৰে তাত আপত্তিৰ কোনো থল নাথাকে আজি আমি ষ্টেট ওমেন কমিশ্যন মহিলা আয়োগ আৰু বিভিন্ন পৰীক্ষাত গ্ৰহণ কৰা ব্যৱস্থা আলি সম্পৰ্কে আজি আমি পৰ্যালোচনা কৰিলো পৰ্যালোচনাৰ অন্তত আমি এইটো সিদ্ধান্তত উপনীত হলো যে মহিলাই মহিলাক ফিস্কিং কৰাত কোনো বাধা থাকিব নোৱাৰে পুৰুষে মহিলাক ফিস্কিং কৰিব নোৱাৰে কিন্তু মহিলাই মহিলাক ফিস্কিং কৰিব পাৰে আজি বিভিন্নজনৰ লগত পৰামৰ্শ কৰি আমি এই বিষয়ে খবৰ ললোঁ বিমান সেৱাত যেনেকৈ আপোনালোকে ফ্লাইটত গৈছে যে মই আপোনাক ফিস্কিং কৰিম চোৱা চাম আপোনাৰ শৰীৰটো আপোনাৰ আপত্তি আছে আপুনি ফ্লাইটত নুঠিব পাৰে কিন্তু বিনা ফ্ৰিস্কিং আপুনি ফ্লাইটত উঠিব নোৱাৰে ঠিক সেইধৰণে আমি পৰীক্ষা হলৰ বাহিৰত আপোনাক ছেম জেণ্ডাৰৰ মানুহৰ হতুৱাই আপোনাক পৰীক্ষা আমি কৰিব লাগিব পৰীক্ষা কৰোতে আমি আপোনাৰ সন্মতি ল'ম আপোনাৰ আমি সম্পূৰ্ণ আপোনাৰ প্ৰতি সৌজন্যতা আমি প্ৰকাশ কৰিম এইবাৰ অতিৰিক্তভাৱে মহিলাক ফিস্কিং কৰাৰ সময়ত ছোৱালী পৰীক্ষাৰ্থীক ফিস্কিং কৰাৰ সময়ত বা তালাচী চলোৱাৰ সময়ত সেই পৰীক্ষা কেন্দ্ৰত অতিৰিক্তকৈ আশা কৰ্মী বা অংগনবাদী কৰ্মীও উপস্থিত থাকিব যাতে তেওঁলোকে যাতে গোটেই ব্যৱস্থাটো সৌজন্যতাৰ মাজত হৈছে সেই বিষয়ে তেওঁলোকে যাতে প্ৰমাণিত কৰিব পাৰে মই ভাবো ই আন এক বিতৰ্কৰো ওৰ পেলাব অহা ঊনত্ৰিশ তাৰিখে তৃতীয় বৰ্গৰ আৰু দুটা পৰীক্ষা দুইবেলা অনুষ্ঠিত হ'ব যোৱাবাৰ হৈ যোৱা পৰীক্ষাৰ দৰে এইবাৰো পৰীক্ষা যাতে নিকা হয় তাৰ বাবে আমি প্ৰচেষ্টা চলাম এষাৰ কথা ক'ব খোজো অসমত এছাম সংবাদ মাধ্যম আছে তেওঁলোকে পৰীক্ষাটোত ক'ত ভুল আছে তাক উলিয়াবৰ কাৰণে এক প্ৰকাৰ গৱেষণা আৰম্ভ কৰে সিদিনাখনো কুৱেশ্যন পেপাৰখন লিক হৈ গল বুলি অযথা হুলস্থুল আৰম্ভ কৰিলে এঘাৰ লাখ ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে বহুত চিৰিয়াছ ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে কোনোবাই যদি সঁচাকৈয়ে কুৱেশ্যন পেপাৰখন লিক হোৱা বুলি আত্মহত্যা কৰিলেহেঁতেন নিশা সংবাদ মাধ্যমটোৱে দায়িত্ব ললেহেঁতেন জানো অসমৰ একাংশ সংবাদ মাধ্যমৰ লগত কিবা কাৰণত মোৰ আইডিয়লজি নিমিলে আৰু তেওঁলোকৰ লগত ৰাজনীতি আৰম্ভ কৰাৰ দিনাখনৰ পৰাই মই যুঁজ দি আছো সেইকাৰণে কেতিয়াবা মোৰ ল'ৰাকো আক্ৰমণ কৰে মোৰ ছোৱালীকো আক্ৰমণ কৰে মোৰ পৰিয়ালকো আক্ৰমণ কৰে মোকো আক্ৰমণ কৰে মই এই আক্ৰমণবিলাক আশীৰ্বাদ হিচাপে লওঁ কাৰণ প্ৰত্যেকটো কথাত আমি এটা দায়বদ্ধতা মনত ৰাখিব লাগিব যে অসমৰ নতুন প্ৰজন্মৰ প্ৰতি আমাৰ দায়বদ্ধতা কুৱেশ্যন পেপাৰ লিক হৈছে আপুনি কওক যাওক অনুসন্ধান কৰক বিষয়টো কি বুজি চাওক একো নকৰাকৈ ব্ৰেকিং নিউজ যদি মই আকৌ কৈছো ৰাতিয়ে যদি কেইবাজনো ব্যক্তিয়ে যদি আত্মহত্যা কৰি পেলালেহেঁতেন কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে আত্মহত্যা কৰিলেহেঁতেন লাষ্টততো কথাটো অসত্য বুলিয়েই প্ৰমাণ হ'ল সত্যতাটো তাত নাথাকিল মই সংবাদ মাধ্যমক আকৌ এবাৰ আহ্বান জনাম আপোনালোকৰ শত্ৰু একাংশ শব্দটো মই আকৌ কৈছো একাংশ সংবাদ মাধ্যম আপোনালোকৰ শত্ৰু হিমন্ত বিশ্ব শৰ্মা মোৰ লগত আপোনালোকে যুঁজক মোক যি লিখে লিখক অসমৰ নতুন প্ৰজন্মক আপোনালোকে তেওঁলোকৰ যি আশা আকাংক্ষা তাক ধূলিচ্যাত কৰিবৰ বাবে চেষ্টা নকৰিব